হ্যালো ফ্রেন্ডস, নমস্কার ফ্রেন্ডস। আজি মই এই ভিডিওটো লৈ আহিছো আমাৰ অহা মেট্ৰিক 2019ৰ কাৰণে ইংলিছৰ পেপাৰৰ ওপৰত। আমি সকলোৱে জানো ইংলিছৰ পেপাৰৰ সকলোতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল আপোনাৰ গ্ৰামাৰ ছেকশ্যন। তো গ্ৰামাৰ ছেকশ্যনত যি কাৰেক্ট টেন্স আহে 3-4 মাৰ্কৰ, মিনিমাম 3 মাৰ্কৰটো থাকেই, এই 3 মাৰ্কৰ কুৱেশ্যনৰ আনচাৰ মই লৈ আহিছো। মই কিছু চেম্পল কাৰেক্ট টেন্স লৈ আহিছো, লগতে 2011ৰ পৰা লৈ 2018 লৈ যি যি কাৰেক্ট টেন্স আহিছিল আমাৰ মেট্ৰিকৰ পেপাৰত, তাৰে গোটেইখিনিৰ আনচাৰ লগত লৈ আহিছো। তো আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে ভালদৰে চাব আৰু ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, অ'কে? তো চাব নিশ্চয় কাৰেক্ট টেন্স কেনেদৰে কৰিব লাগে আমি নিশ্চয় জানো। ইয়াতে দিছে চাব, এয়াৰ এণ্ড ৱাটাৰ ডেছ বি নেচেচাৰী ফৰ লাইফ, দে গেট ডেছ, এটা ডেছ দিয়া নাই একচুৱেলি, ব্ৰেকেটৰ আগৰ আনচাৰটো আমি কৰিব লাগিব। পলিউটেড বাই হাৰ্মফুল হিউমেন এক্টিভিটিজ লাইক আনচেক এণ্ড আনকণ্ট্ৰল ডিছপজেল অফ ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট এণ্ড এফুলিয়েন্স ফুল ষ্টপ। চিন্স দ্য আৰ্থ সামিট অফ 1992, দ্য এৱাৰনেছ অফ নীড টু টেক কেয়াৰ অফ আৱাৰ এনভাইৰমেণ্ট ডেছ দিছে ইয়াতে গ্ৰ ষ্ট্ৰিডলি ফুল ষ্টপ। ইফ উই ডেছ টেক কেয়াৰ অফ আৱাৰ এনভাইৰমেণ্ট, disaster like the one in Uttarakhand could have been avoided. To sabo answer to kena ka likhisu yete, the air and water are necessary for life, they get polluted by harmful human activities like unchecked and uncontrolled disposal of industrial waste and effluents. Kete ba enaka eta paragraph di diya re to correctness kore bole diye enaka ahisil already. Since the Earth Summit of 1992, the awareness of the need to take care of our environmental has been growing steadily. To niche kom bese eto ami answer holisu yate, if we took that as will take, if we took care of our environment, disaster like the one in Uttarakhand could have been avoided, okay? Eto eta example dilu. Iar bisoy sabo 2011 paperot ki aisil, ei question tu 2011 to aisil aro final or 2017 to aisil ek ek question. So first question to this is about, we know each other for 5 years. It niche padhi gine gom paise present perfect tense ro hoy boli. So your answer hobo, we have known each other for 5 years. Okay, next, the other day I meet a magician in the bazaar. The other day I meet a magician in the bazaar. Kundu tense goise to niche ami gom paise itu yesterday hoise. The other day I met a magician in the bazaar. ওকে, এতিয়া চাওঁ আমি 2012ত কি আছিল। শি চেড ডেট শি ব্ৰেকেট অফ দ্য উইল হেল্প হাৰ ফ্ৰেণ্ড। নেক্সট দিছে, দ্য বয়জ প্লে ইন দ্য গাৰ্ডেন হুৱেন দ্য ট্ৰী ফেল ডাউন। তেনে ক্ষেত্ৰত এই দুটাৰ আনচাৰ হ'ব, চাব ফাৰ্ষ্টৰটো কি টেন্সত গৈছে, যে হি চেড ডেট হি উড হেল্প হাৰ ফ্ৰেণ্ড, আৰু নেক্সটটো গৈছে দ্য বয়জ ৱেৰ প্লেয়িং ইন দ্য গাৰ্ডেন হুৱেন দ্য ট্ৰী ফেল ডাউন। এইটো নিশ্চয় পাষ্ট কণ্টিনিউৱাছ টেন্সত গৈছে। ওকে, আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমি নেক্সট কুৱেশ্যনটো কি দিছে আমাক 2013ত, যে আই উইছ আই বি আ কিং, এনেধৰণৰ কুৱেশ্যন বহুত আহে। এইটো আহিলে আমি নিশ্চয় জানো আইৰ লগত আপোনাৰ ৱেৰ বহাই কিনে বাক্যটো লিখিব লাগে। তেনে ক্ষেত্ৰত আনচাৰটো কি হৈ গ'ল, আই উইছ আই ৱেৰ আ কিং, এইটো এটা ইচ্ছা প্ৰকাশ কৰিছে। অ'কে, নেক্সট, দ্য বয় স্লিপ ডোণ্ট ডিষ্টাৰ্ব হিম, এইটো প্ৰেজেণ্ট টেন্সত গৈছে নিশ্চয়। দ্য বয় ইজ স্লিপিং ডোণ্ট ডিষ্টাৰ্ব হিম, প্ৰেজেণ্ট কণ্টিনিউৱাছ। ওকে, আমি 2014ত কি আহিলে চাওঁ। 2014ত আহিছে আপোনাৰ, দ্য শি ডেছ আ বুক হুৱেন আই শ্ব' হাৰ, শি ডেছ আ টিচাৰ চিন্স 2002। তো প্ৰথমটো আমি নিশ্চয় গম পাইছোঁ এইটো পাষ্ট কণ্টিনিউৱাছ টেন্সৰ হয়, আৰু 2 নম্বৰটো কি কি টেন্সৰ হয়, প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছৰ হয়। এতিয়া আমি চাওঁ আনচাৰটো কি হ'ব। তো ফ্ৰেণ্ডছ, ফাৰ্ষ্টৰটোৰ আনচাৰ যেনে মই ক'লো, শি ৱাজ ৰিডিং আ বুক হুৱেন আই শ্ব' হাৰ, আৰু নেক্সট আনচাৰ শি হেজ বিন আ টিচাৰ চিন্স 2002। অ'কে, আমি এতিয়া নেক্সট কুৱেশ্যনটো চাওঁ। ইউজ দ্য এপ্ৰচিয়েট ফৰ্ম অফ টেন্স অফ দ্য ভাৰ্বছ গিভেন ইন দ্য ব্ৰেকেটছ। অ'কে, দে দ্য বেল ৰেং আফটাৰ উই ফিনিছ আৱাৰ ৱৰ্ক, ফিনিছ দিছে ব্ৰেকেটত, এণ্ড প্লিজ ৰিং মি আপ এজ চুন এজ হি ডেছ কম। তো ফাৰ্ষ্টটোৰ আনচাৰ আমি নিশ্চয় গম পাইছোঁ পাষ্ট পাৰ্ফেক্ট টেন্সৰ হয়, চ' দ্য বেল ৰেং আফটাৰ উই হেড ফিনিছড আৱাৰ ৱৰ্ক, এণ্ড প্লিজ ৰিং মি আপ এজ চুন এজ হি কমছ। অ'কে, এতিয়া 2016ত কি আছিল চাওঁ আমি। ইট ইজ টাইম উই ডেছ গ' টু বেড, শি বিহেভ এজ ইফ শি ন' এভৰিথিং। তো ইয়াৰ আনচাৰ হ'ব, ইট ইজ টাইম উই ৱেণ্ট টু বেড,
আর নেক্সটর আনসার হব শি বিহেভস এজ ইফ শি নিউ এভরিথিং। এটা আকো ফাইনালত আইছিল যে ইফ ইট রেইন উই শ্যাল নট গো আউট, ইফ ইট রেইনস উই শ্যাল নট গো আউট। ওকে, এই 2021টা আকবার রিপিট হইছে সাং, ইফ ইট রেইন উই শ্যাল নট গো আউট, মানে ইয়ার আনসার ইফ ইট রেইনস। আর নেক্সট হব আপনার আগতে গম পাইছো আমি, উই হ্যাভ নোন ইচ আদার ফর দ্য লাস্ট 10 ইয়ার্স, উই হ্যাভ নোন ইচ আদার, এনে বাক্য আপনি কিন্তু প্রেজেন্ট পারফেক্ট কন্টিনিউয়াসত লই না যাব, মনত রাখিব। ওকে, এটা আমি 2018ত কি হইলে চাও, ইফ আই ব্র্যাকেটত বি ইউ আই উড নট হ্যাভ কল্ড হিম এগেইন। ওকে, এন্ড নেক্সট কোয়েশ্চন, দ্য প্রিন্সিপাল ইজ নট ইন হিজ রুম, হি ব্র্যাকেটত গো আউট। সো প্রথমটোর আনসার আইছে চাব, If I had been you, I would not have called him again. এটো লিখিব পারে নতুবা এটো হব পারে, If I were you, I would not have called him again. Okay? আচ্ছা, এটা next B number answer sound. The principal is not in his room. He has gone out. The principal is not in his room. He go out. He has gone out. এটো present perfect tense of call. Okay? তো এইটো আছিল আমার টেন্সর উপর, ইয়ার পিছত মই নেরেশন আর ভয়েস চেঞ্জর অলরেডি মই দিছো আপোনালোকক। তো আপোনালোকে ভালদরে প্রিপারেশন করো, এনে ধরনের গ্রামার আর সেকশন আৰু কোয়েশ্চন আনসার মই লৈ আহি আছো। আপোনালোকে লাইক করিব, শেয়ার করিব, আর MDT Czech Academy সাবস্ক্রাইব করিব। থ্যাংক ইউ।